তিনিখন আইন ইন্ট্ৰডিউচ কৰিছোঁ, এখন 1935ৰ মুছলিম মেৰেজ এণ্ড ডাইভৰ্চ এক্ট, এখন ৰিপিলিং হৈছে, তাত এখন নতুন আমি বিল আনিম। দ্বিতীয়তে আছাম লেণ্ড এণ্ড ৰেভিনিউ এক্ট, এখনৰ আমাৰ ৰেভিনিউ ক্ষেত্ৰত আমি জনৰেল ভেলুৰ লগত লিংকিং এখন এখন ডিছকাশ্যন হ'বলৈ আমি প্লেচিং কৰিছোঁ। আৰু এখন আমাৰ টেনেণ্টছ এক্ট, যিখন আগতে পূৰ্বতে অকল ৰুৱেলত এখন এপ্লিকেবল হৈ আছিলে আইনখন, এইবাৰ আমি আৰ্বনলৈও আমি এইখন এক্টে কাম কৰিব কাৰণে এটা দফা আমি ইয়াতে আনিছোঁ। সেই তিনিখনে আমি আজি প্লেচ হৈছে। আৰু কিন্তু তেওঁলোকে যিটো হুলস্থুল কৰিছে কথাটো নুবুজাকৈ তেওঁলোকে হুলস্থুল কৰিছিলে, কিন্তু আমি মুখ্যমন্ত্ৰী মণ্ডলে যোৱাকালি যিটো কেবিনেট পৰা আমি অনুমোদন জনাইছিলোঁ যে ট্ৰাইবেল হেৰিটেজ ব্লক বেল্ট এণ্ড ব্লক আমি প্ৰটেকশ্যনৰ কথাটো আহি আছে, গতিকেলৈ এতিয়া মাজুলী সম্পূৰ্ণ জিলাখনক আমি এইখিনি প্ৰটেক্টেড থ'ব। আৰু তাতে বৰপেটা 5 কিলোমিটাৰলৈকে আমাৰ যি বটদ্ৰৱা এনে এই হেৰিটেজ যিবিলাক আমাৰ আছে, আমাৰ আইকনিক যিবিলাক মনুমেণ্টছ আছে, 800 বছৰ কথাটো তেওঁলোকে যে কেবিনেট আছে যে থকা এইবিলাক মঠ মন্দিৰ দেৱাল, যেনেকৈ আমাৰ চৰাইদেউ মৈদাম এইটো ৱৰ্ল্ড হেৰিটেজ হৈছে, তাতো যদি ওচৰত এনেকৈ ধৰণে 5 কিলোমিটাৰলৈকে কোনো ধৰণৰ মাটি বেচা কিনা কৰিব নোৱাৰিব, এনেকুৱা ধৰণৰ কথাখিনি এনেকৈ এই একখনে পাছ কৰিব বিচাৰিছোঁ। আৰু তাৰপিছত আকৌ ৰাইজে তাতে বিচাৰিব লাগিব যে আমাৰ এই ঐতিহাসিক স্থানটো বা এই আইকনিক এইটো আমাৰ ইমান পুৰণি, এইটো আমাৰ প্ৰটেকশ্যন আহিব লাগে, ইয়াৰ কোনো চাৰিওকাষে মাটি বেচা কিনা কৰিবলৈ দিব নোৱাৰে, এনেকুৱা ধৰণৰ অহাৰ পাছতে এখন OMখন আহিব। কিন্তু এতিয়া একখন আমি এতিয়া সদ্যহতে প্লেচ কৰিবৰ কাৰণে আমাৰ ৰেভিনিউ ডিপাৰ্টমেণ্টে আমাৰ আছাম ALR ৰেভিনিউ আমাৰ যিখন ৰেগুলেশ্যন এক্ট, তাত দফা আমি 22টা আনিম, কিন্তু এইখন প্লেচিঙে হোৱা নাই। 12 আনিম, 12 এইটো আমি আনিব পৰাই নাই। আমি অহা 27 তাৰিখে আমি বিভাগে আমি এইটো ইন্ট্ৰডিউচ কৰিমহে। ইন্ট্ৰডিউচ কৰাৰ সময়ত তেওঁলোকে হুলস্থুল কৰিব লাগে বা তেওঁলোকে ডিছকাশ্যনৰ সময়ত সেইখিনি তাতে অংশগ্ৰহণ কৰিব পাৰে, কিন্তু সেইখন ননাকেই তেওঁলোকে নজনাকেই আজি আমি বেলেগ এখন বিল আনোতেই তেওঁলোকে হুলস্থুল কৰি দিছে। গতিকে তেওঁলোকে এইবিলাক ভালকৈ ষ্টাডি নকৰাকৈ কথাখিনি সৰু সৰু কৰাটো এছেম্বলিত এইটো সমীচীন হোৱা নাই বুলি ভাবিছোঁ। গতিকেলৈ আমি ভাবোঁ যে অহা এইখন খুব গ্ৰহণযোগ্য হোৱা আজিৰ তাৰিখৰ কাৰণে আমাৰ দৌল দেৱাল মঠ মন্দিৰ এইবিলাক সংৰক্ষিত হ'ব লাগে, এইবিলাকৰ অবৈধ দখল হৈছে, এইবিলাক সুৰক্ষিত কৰিবৰ কাৰণে অসমে আমাৰ চৰকাৰখনে যাতে দায়বদ্ধ, ৰাইজৰ আগত প্ৰতিশ্ৰুতি দিয়া আছে। গতিকে এইখিনি আমি আমাৰ এই ঐতিহাসিক সম্বলসমূহ স্থানসমূহ আমি সুৰক্ষিত কৰাৰ স্বাৰ্থত এই আইনখন আমি আনিব বিচাৰিছোঁ। এতিয়া বিৰোধীৰ যিটো ভূমিকা যিধৰণে আজি ব্যৱহাৰ কৰিলে, কথাটো আজিয়ে দেখিলোঁ, তেওঁলোকে কথাবিলাক নজনাকেই আমাৰ বিলখন আহিছে, কি বিল আহিছে নুশুনাকেই কথাখিনি তেওঁলোকে হৈ হাল্লা কৰি দিয়াৰ কাৰণ কওকে যে এইবিলাক হৈ হাল্লা কৰাই দল আৰু, কিন্তু তেওঁ গভীৰলৈ নাযায় বিষয়টো অধ্যয়ন নকৰাকৈ। তেখেতসকলক অনুৰোধ জনাইছোঁ যাতে গোটেই বিষয়টো ভালকৈ চালি জাৰি চাই জনসাধাৰণৰ স্বাৰ্থত কেনেকৈ এইবিলাক আমি ব্যৱহাৰ কৰিবলৈ গৈ আছোঁ, আৰু তেওঁলোকে অধ্যয়ন কৰি বিষয়টো যুক্তি সহকাৰে উত্থাপন কৰিব বুলি মই পৰৱৰ্তী আমাৰ কাৰ্যসূচীসমূহত মই আশা ৰাখিছোঁ। আজি বিল দুখনত মূল কি কি বিষয় আছিলে? আজি বিল তিনিখন আমি মই ক'লোঁ, এখন মুছলিম যিখন মেৰেজ এণ্ড ডাইভৰ্চ এক্ট আছিল, এখন 1935ৰ, সেইখনত বহু মানে আঁসু আছে, বা চাইল্ড বিশেষকৈ চাইল্ড মেৰেজটো ৰোধ কৰিবৰ কাৰণে আৰু ছোৱালীখিনিৰ প্ৰটেকশ্যনৰ কাৰণে। এতিয়া আমি যিখন সেইখন ৰিপিল কৰি আমি নতুন এখন বিলো ইন্ট্ৰডিউচ কৰিব পৰা নাই। আমি অহা 27 তাৰিখে ইন্ট্ৰডিউচ কৰিমে যে মুছলিম মেৰেজ এণ্ড ডাইভৰ্চ এক্ট 2024, এইখনত এনেকৈ থাকিব যে ৰেজিষ্ট্ৰেশ্যন হ'ব লাগিব, তেওঁলোকে চাব ৰেজিষ্ট্ৰাৰ ওচৰত গৈ পেলাই, আগতে কাজিৰ ওচৰত হৈছিলে, এতিয়া চাব ৰেজিষ্ট্ৰাৰ ওচৰত যাব লাগিব। আৰু ছোৱালী বয়স 18 বছৰ হ'ব লাগিব, ল'ৰাজনে 21 বছৰ হ'বই লাগিব। আৰু তাৰপিছত তেওঁলোকে প্ৰটেকশ্যন পাব, তেওঁলোকে সম্পত্তি পাব, অধিকাৰ বিভিন্ন ধৰণৰ মেৰেজ এক্টত যিখিনি আছে সেইখিনি সকলো অন্যান্য কাষ্টত যেনেকৈ পাই আছে ৰাইজে সেইখিনি তেওঁলোকেও পাব। অন্ততঃ চাইল্ড বাল্য বিবাহ ৰোধ আৰু নাৰীক বা প্ৰটেকশ্যন দিয়া বিধৱাসকলৰ তাত তেওঁলোকে সম্পত্তি অধিকাৰ পোৱা গোটেই কথাখিনি আজি যি চাইল্ড ট্ৰেফিকিং হৈছে সেইবিলাকো ৰোধ কৰাৰ স্বাৰ্থত সেইখন আমি আনিম অহাবাৰকে, অহা 27 তাৰিখে আহিব সেইখন। এইখন ৰিপিল কৰা মানে নতুন বিল তাত ইন্ট্ৰডিউচ হ'ব। গতিকে সেইটোত আছিলে, আৰু এখন আছিলে মই ক'লোঁ টেনেঞ্চি এক্টত, অকল ৰুৱেলত আছিলে ইমপ্লিমেশ্যন, এইখন আমি 1971ৰ যিখন টেনেণ্ট এক্ট সেইখন আমি এইবাৰ আৰ্বনতো এইটো আমি কাৰ্যকৰী কৰিব বিচাৰিছোঁ। আৰু এখন আছিলে আমি জনৰেল ভেলুৰ লগত লিংকিং কৰি আজি সকলো কাম জনৰেল ভেলুৰ লিংক হৈ আছে, ৰেজিষ্ট্ৰেশ্যনেই হওক, ৰিক্লাছিফিকেশ্যনেই হওক, সকলো জনৰেল ভেলুৰ ওপৰতে হয়। গতিকে এতিয়া এই ৰেভিনিউটো কালেকশ্যনটো আমি জনৰেল ভেলুৰ লগত কৰাৰ এটা আমি বিচাৰিছোঁ, কিন্তু আইনখন আনিম, কিন্তু কোনখিনি মাটি কৰিম, ৰুৱেলতে কৰিম নে আৰ্বনতে কৰিম নে ৰেচিডেণ্টিয়েলত কৰিম নে ইণ্ডাষ্ট্ৰিয়েল বা কমাৰ্চিয়েলত কৰোঁ, সেই কথাটো আমাৰ যেতিয়া ৰুলছ ফ্ৰেম হ'ব তেতিয়া হ'ব।
গতিকে আমি সদ্যহতে পৰীক্ষামূলকভাৱে আমি টাউনত আমি বিশেষকৈ কমাৰ্চিয়েল আৰু ৰেচিডেঞ্চিয়েল ক্ষেত্ৰত আমি এখন ইমপ্লিমেণ্ট কৰাৰ চেষ্টা কৰি আছোঁ। যদি সদনে অনুমতি দিয়ে সদনত বিচাৰ এইখন দফাই দফাই আলোচনা হ'ব, তেওঁলোকে যদি একচেপ্ট কৰে সদনে পাছ কৰি দিয়ে সেইখন আইনত হ'ব। তাৰপিছত আমি যেতিয়া যি আমি হেৰি বনিব ৰুলছ বনিব ৰুলছ ফ্ৰেম হওঁতে আমি কথাখিনি উল্লেখ কৰি দিব। গতিকে এইখন খুব জনসাধাৰণৰ স্বাৰ্থত আমি ভাবিছোঁ এইখন আইনে কাৰ্যকৰী হ'লে ৰাইজে লাভ হ'ব।